অসম চৰকাৰৰ কেবিনেট সিদ্ধান্ত বাতিল কৰক, বাতিল কৰক, বাতিল কৰক। অসমত অসমীয়া চলিব, চলিব, চলিব। অসমত অসমীয়া চলিব, চলিব, চলিব। যি সময়ত ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে মাতৃভাষা মাধ্যমৰ পোষকতা কৰি আহিছে, যি সময়ত বিশ্ববিদ্যালয় অনুদান আয়োগে মাতৃভাষা মাধ্যমত শিক্ষাদান কৰাৰ পোষকতা কৰি আহিছে, তেনে এক প্ৰেক্ষাপটত খিলঞ্জীয়া চৰকাৰ বুলি দাবী কৰা, অসমৰ থলুৱাৰ চৰকাৰ বুলি দাবী কৰা বিজেপি চৰকাৰখনে কিন্তু অসমীয়া মাধ্যমৰ বিৰুদ্ধে এক সিদ্ধান্ত গ্ৰহণ কৰিছে। যি সময়ত আমি মাধ্যম আন্দোলনৰ শ্বহীদসকলক স্মৰণ কৰি আমি সোণালী জয়ন্তী উদযাপন কৰিব লাগিছিলে, যি সময়ত আমি আমাৰ ভাষাটো উত্তৰণৰ কাৰণে কাম কৰিব লাগিছিলে, তেনেকুৱা প্ৰেক্ষাপটত কিন্তু আমি পুনৰবাৰ নিজৰ মাধ্যমটো বচাবৰ কাৰণে আজি এনেকৈ 13 ঘণ্টীয়া অনশনত বহিব লগাটো এটা লজ্জাৰ বিষয়। এইটো অসম চৰকাৰৰ চূড়ান্ত গাফিলতি, যি গাফিলতিৰ পৰিণতি কিন্তু তেওঁলোকে অনাগত সময়ত নিশ্চিতভাৱে ভুগিব। মাধ্যম বিৰোধী যি সিদ্ধান্ত অসম চৰকাৰৰ কেবিনেটে গ্ৰহণ কৰিছে, সেই গ্ৰহণ কৰা সিদ্ধান্তৰ প্ৰত্যাহাৰৰ দাবীত আমি সদ অসম ছাত্ৰ সন্থাই নিৰৱচ্ছিন্নভাৱে আন্দোলন কৰি আহিছোঁ। আৰু এই যি মাধ্যমবিৰোধী সিদ্ধান্ত, এই মাধ্যমবিৰোধী সিদ্ধান্তৰ ফলস্বৰূপে আমি দেখিবলৈ পালোঁ এইবাৰ APSCৰ যি আমাৰ CCEৰ যি আমাৰ এক্সামিনেশ্যন হৈ গ'ল, সেই পৰীক্ষাত বাহিৰা যি আপোনাৰ ৰাজস্থানী বা এনেকুৱা উত্তৰ প্ৰদেশৰ ল'ৰাই আহি অসমীয়া ভাষাৰ যি কোৱালিফিকেশ্যনৰ কাৰণে যি অসমীয়া লাগে, এই কাকতখন লাগে, সেইখন উঠাই দিয়াৰ ফলত আমাৰ বাহিৰৰ কেণ্ডিডেট আহি APSCত স্থান লৈছে। সেইবিলাক আহি আমাৰ অসমীয়া মানুহৰ মাজত তেওঁলোকে অফিচাৰ হৈ থাকিব। এয়া মাধ্যমবিৰোধী সিদ্ধান্তৰ প্ৰথমটো আমাৰ ফল, আৰু ইয়াৰ পাছত আমি আৰু কিমান দেখিব লাগিব আমাৰ ঠিক নাই। সেয়ে আমি অসম চৰকাৰক দাবী জনাইছোঁ যে এই মাধ্যমবিৰোধী সিদ্ধান্ত বাতিল কৰক। অসম চৰকাৰে যি কেবিনেট সিদ্ধান্ত লৈছে, যি অংক আৰু বিজ্ঞানত যি ইংৰাজী মাধ্যম ইংৰাজী মাধ্যমৰ পাঠ্যপুথি প্ৰণয়নৰ কাৰণে যি সিদ্ধান্ত লৈছে, সেই সিদ্ধান্ত বাতিল কৰক। আৰু এয়া আন্দোলনৰ এয়া প্ৰথম ফেজ, আৰু ইয়াৰ পাছত যি আমাৰ আন্দোলন হ'ব এয়া আৰু তীব্ৰতৰ হ'ব আৰু নিৰৱচ্ছিন্নভাৱে এই আন্দোলন চলি যাব। যি সময়ত ৰাষ্ট্ৰীয় শিক্ষা নীতিয়ে মাতৃভাষা মাধ্যমৰ পোষকতা কৰি আহিছে, যি সময়ত বিশ্ববিদ্যালয় অনুদান আয়োগে মাতৃভাষা মাধ্যমত শিক্ষাদান কৰাৰ পোষকতা কৰি আহিছে, তেনে এক প্ৰেক্ষাপটত খিলঞ্জীয়া চৰকাৰ বুলি দাবী কৰা, অসমৰ থলুৱাৰ চৰকাৰ বুলি দাবী কৰা বিজেপি চৰকাৰখনে কিন্তু অসমীয়া মাধ্যমৰ বিৰুদ্ধে এক সিদ্ধান্ত গ্ৰহণ কৰিছে। যি সময়ত আমি মাধ্যম আন্দোলনৰ শ্বহীদসকলক স্মৰণ কৰি আমি সোণালী জয়ন্তী উদযাপন কৰিব লাগিছিলে, যি সময়ত আমি আমাৰ ভাষাটো উত্তৰণৰ কাৰণে কাম কৰিব লাগিছিলে, তেনেকুৱা প্ৰেক্ষাপটত কিন্তু আমি পুনৰবাৰ নিজৰ মাধ্যমটো বচাবৰ কাৰণে আজি এনেকৈ 13 ঘণ্টীয়া অনশনত বহিব লগাটো এটা লজ্জাৰ বিষয়। এইটো অসম চৰকাৰৰ চূড়ান্ত গাফিলতি, যি গাফিলতিৰ পৰিণতি কিন্তু তেওঁলোকে অনাগত সময়ত নিশ্চিতভাৱে ভুগিব।